नमस्कार बरणिया गोपन यूट्यूब चेनेल टू लय मैं दीपांजलि आपनलोक सकलोके स्वागत जनाइछो आरो आज मैं आपनलोकर बाबे लय आइछो सकलोरे फेभरेट आरो मोर फेभरेट चाउमिन बा नूडल्स मैं आजि बनाम चिकेन नूडल्स तार बाबे आमाक लागिबो नूडल्स मैं डांगर पेकेट लय लैछो एया आरो लोकते लैछो आधा बाटी चिकेन एखिनि बनले चिकेन हय मु सरु सरुक पीस करि लैछो लोकते आमाक सस लागिबो और ससबूर भर मैं लैसो टमेटो सस सको सस मैं एसामुचको लम सो चामुचेरे एया ग्रीन चिली सस एया सया सस एया विनेगार एया रेड चिली सस और लगे आम रिफाइन तेल और लगे अंदाज मते निमख और जालुकर गुड़ी और मैं चिकेन चाउल अक भेजिटेबलो एड करके एड नक हम मैं अकूँ ताते मैं लैसो अक बंधाकबी एफाल लैसो কেডালমান বিন আৰু এটা গাটা ডাঙৰ সাইজৰ পিয়াজ ঠিক আছে তেতিয়াহ'লে আমি বনোৱা আৰম্ভ প্ৰথমতে মই কেৰাহী এখনত চাৰি কাপ পানী গৰম হ'বলৈ দিছোঁ আৰু এতিয়া পানীখিনি উতলি আহিলে তাত মই চাও চাওখিনি দি দিম উতলিব ধৰিছে এতিয়া মই ইয়াতে নুডলছবোৰ এনেদৰে ভাঙি ভাঙি দি দিম এতিয়া এইখিনিতে মই দুচামুচ ৰিফাইন তেল দি দিম ৰিফাইন তেল দিলে নুডলছবোৰ লাগি নধৰে আৰু এডাল এডাল হৈ থাকিল এইখিনি মই চাৰিৰ পৰা পাঁচ মিনিটৰ বাবে ভালদৰে সিজিব দিম আৰু এতিয়া মই চিকেনখিনি মেৰিনেট কৰিমখিনি অকণমান চয়া চচ আৰু অকণমান ভিনেগাৰ আৰু অকণমান নিমখ দি মেৰিনেট কৰি দিম আপোনালোকে এই চিকেনখিনি মেৰিনেট কৰি আধা ঘণ্টামানৰ বাবে ফ্ৰিজত থৈ দিব পাৰে নহ'লে আপোনালোকে লগে লগেও ভাজি পেলাই বনাব পাৰে এয়া মোৰ নুডলছখিনি ভালদৰে সিজি গৈছে এতিয়া এইখিনি মই খৰাহি এটাৰ ওপৰত ঢালি দিম আৰু তাতে মই ঠাণ্ডা পানী দি নুডলছখিনি ভালদৰে ধুই ল'ম এনেদৰে ধুই ল'লে নুডলছত থকা যিবোৰ ষ্টাৰ্চ থাকে সেইবোৰ ধুনীয়াকৈ আঁতৰি যায় আৰু নুডলছবোৰ খাবলৈ খুব টেষ্টি হয় মই ফেনৰ তলত অকণমান ঠাণ্ডা হ'বলৈ দিম আৰু পানীখিনি যাবলৈ দিম বেছি সময় নালাগে দহ বা পোন্ধৰ মিনিট সময় হ'লে এতিয়া মই ননষ্টিক কেৰাহী এখনত অকণমান ৰিফাইন তেল দিছোঁ আৰু এইখিনি গৰম হ'লে তাত মই মেৰিনেট কৰি থৈ দিয়া চিকেনখিনি ভালদৰে ফ্ৰাই কৰি ল'ম গৰম হৈছে ইয়াতে মই চিকেনখিনি দি দিছোঁ যিহেতু বনলেছ চিকেন চিকেন নালাগে ফ্ৰাই হ'বলৈ তিনিৰ পৰা চাৰি মিনিটৰ ভিতৰতে এইখিনি ভালদৰে ফ্ৰাই হৈ যাব মোৰ চিকেনখিনি ফ্ৰাই কৰা হৈ গ'ল এতিয়া এইখিনি মই বাতি এটা তুলি সেইখন কেৰাহীতে মই সেই তেলৰ লগতে আৰু অকণমান তেল ইয়াতে দি দি তাৰপিছত এইখিনি গৰম হ'লে মই পিঁয়াজ লগতে পাচলিখিনি একেলগে ভাজি মই দি দিছোঁ এতিয়া লগতে মই পাচলিখিনিও দি দিম দি মই অলপ সময় ভাজি লওঁ মই নিমখ আৰু জালুকৰ গুড়িখিনি দি দিম লগতে মই এটা কেঁচা জলকীয়াও দিছোঁ আপোনালোকে নিদিবও পাৰে কাৰণ ৰেড চিলি চচ বা গ্ৰীণ চিলি চচত জলকীয়া থাকে তথাপিও আপোনালোকে যদি বেছিকৈ জলকীয়া খাই ভাল পায় তেতিয়াহ'লে আপোনালোকে জলকীয়া ব্যৱহাৰ কৰিব পাৰে এতিয়াও এইখিনি মই চাৰিৰ পৰা পাঁচ মিনিট চাৰি মিনিট পিছত এয়া পাচলিখিনি ভজা হৈছে এতিয়া ইয়াতে মই নুডলছখিনি দি দিম নুডলছখিনি মই কেৰাহীত দি দিছোঁ গেছৰ ফ্লেমটো মই হাই ৰাখিছোঁ আৰু এতিয়া এইখিনি মই ভালদৰে পাচলিৰ লগত মিক্স কৰি ল'ম মই ৰেড চিলি চচ গ্ৰীণ চিলি চচ টমেট' চচ ভিনেগাৰ আৰু চয়া চচ একেলগে মিক্স কৰি দি দিম তাৰপিছত মই আৰু এইখিনি দুইৰ পৰা তিনি মিনিট ভালদৰে চচখিনিৰ লগত চাওখিনি মিক্স কৰি মই চিকেনখিনি দি দিম আৰু এইখিনিও মই এক মিনিটৰ বাবে মিক্স কৰি নমাই আমাৰ চিকেন ভেজিটেবল নুডলছ ৰেডি হৈ গ'ল ইয়াক খাবলৈ খুব টেষ্টি আৰু য়ামি হয় সকলোৱে খাই খুব ভাল পায় আৰু আজি যদি আমাৰ এই নুডলছৰ ৰেচিপিটো আপোনালোকে চাই ভাল পালে তেতিয়াহ'লে আমাৰ ইউটিউব চেনেল বৰণীয়া সপোন আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আমাৰ ভিডিঅ'বোৰ আপোনালোকে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু আমাক কমেণ্ট কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে পুনৰ এটি ভিডিঅ'লৈ মই আহিম আজিলৈ আহিছোঁ বাই বাই